আমি শিক্ষক সম্মিলনী তেওঁলোকে গুণোৎসৱৰ সময়তো গুণোৎসৱ বৰ্জন কৰাৰ কথা কৈছিল। মই অনুৰোধ জনাইছিলোঁ গুণোৎসৱ সামগ্ৰিকভাৱে শিক্ষা ব্যৱস্থাৰ উন্নয়নৰ কাৰণে, গতিকে গুণোৎসৱ বৰ্জন কৰিব নালাগে। এতিয়া আমি ডিজিটেল ব্যৱস্থা এটা লাহে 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 শিক্ষাত গঢ় লৈ উঠিছে। যেতিয়া আমি ৰিমছ এপ দিছিলোঁ শিক্ষকসকলক ব্যৱহাৰ কৰিবলৈ, তেতিয়া তেওঁলোকে কৈছিলে যে আমাৰ ব্যক্তিগত তথ্য থকা মোবাইলত আমি চৰকাৰী কাম কাজ নকৰোঁ, কাৰণ আমাৰ ইয়াত প্ৰাইভেচি লিক হৈ যায়। তেতিয়া আমি হাইকোৰ্টৰ নিৰ্দেশ দিছিলে যে স্কুলে স্কুলে এটা মোবাইল ফোন বা এটা টেবলেট দিয়াৰ ব্যৱস্থা কৰিব লাগে। এতেকে তাৰ ভিত্তিতে আমাৰ প্ৰত্যেকখন বিদ্যালয়ক মিনিমাম এটা, কিছুমান বিদ্যালয়ত তিনিটা বা চাৰিটাকৈও দিয়া হৈছে। এনৰোলমেণ্টটো চাই পেলাই 53,000 টেবলেট আমি বিতৰণ কৰিছোঁ। টেবলেট ঘূৰাই দিয়া মানে তেওঁ নিজৰ ডিউটিটো মই চাকৰি নকৰোঁ বুলি কোৱাৰ নিচিনা কথা এটা, যে মোক মোক দৰমহা লাগিব কিন্তু চৰকাৰে মোক যিখিনি কাম দিয়ে এইখিনি মই নকৰোঁ নিচিনা কোৱা কথা এটা। গতিকে এইটো একেবাৰে উচিত নহয়। গোটেই দেশখনত এটা পজিটিভ যোগাত্মক বাতাবৰণ সৃষ্টি হৈ আছে। অহা 25 তাৰিখে প্ৰায় 45,000 নতুন নিযুক্তি হ'ব। আমি সুন্দৰভাৱে মেট্ৰিকৰ ফলাফল ঘোষণা কৰিছোঁ। মেট্ৰিকৰ ফলাফলত 72.69% পাছ কৰিছে। এনে যোগাত্মক পৰিৱেশ এটাত ঋণাত্মক কথা বতৰা ক'ব নালাগে। প্ৰাথমিক বিদ্যালয়ত প্ৰধান শিক্ষকৰ পদটো নাই, কিন্তু প্ৰধান শিক্ষকৰ দায়িত্বও দিয়া আছে আৰু তাৰ কাৰণে তেওঁলোকক এটা এলাউন্সো দিয়া হয় যিসকলে দায়িত্বত থাকে। এতিয়া পদ সৃষ্টি কৰাটোক লৈ পেলাই বহুকেইটা বিতৰ্কিত বিষয় আছে, যে ইয়াৰ গ্ৰেডেশ্যন লিষ্ট কেনেকৈ হ'ব, এটা কোনজনে প্ৰধান শিক্ষকৰ দায়িত্ব হ'ব, এই যিখিনি প্ৰশাসনিক কাৰিকৰী বিষয় আছে এইটো চৰকাৰে বিবেচনা কৰি আছে। এটা সিদ্ধান্ত সোনকালে চৰকাৰে গ্ৰহণ কৰিব। কিন্তু তাৰ লগে লগে আমাৰ যিহেতু এনৰোলমেণ্টৰ কথা চাওঁ আমি বিদ্যালয়বিলাকত, আমাৰ প্ৰাথমিক বিদ্যালয়বিলাকত খুব কম সংখ্যক এনৰোলমেণ্ট। এতিয়া খুব কম সংখ্যক এনৰোলমেণ্ট এই ক্ষেত্ৰতো এটা সিদ্ধান্ত ল'ব লাগিব। 15 জন ছাত্ৰ ছাত্ৰীয়ে এখন প্ৰাথমিক বিদ্যালয় চলি আছে, 10 জন বিদ্যালয় চলি আছে, তেনেকুৱা হাজাৰোধিক বিদ্যালয় আছে য'ত এনৰোলমেণ্ট লেছ দেন 30, 30তকৈ কম। তাত প্ৰধান শিক্ষক থাকিব নাথাকে সেই কথাটো চাব লাগিব। য'ত বেছি সংখ্যক ছাত্ৰ ছাত্ৰী আছে তাত বাৰু থাকিব, কম থকাবিলাকত কি হ'ব, এই সিদ্ধান্তবিলাক আমি গ্ৰহণ কৰিব লাগিব। তাৰ কাৰণে আমাক কিছু সময় লাগে। গতিকে প্ৰাথমিক শিক্ষক সন্মিলনীক মই আহ্বান জনাইছোঁ, তেওঁলোকে এই আন্দোলনৰ কাৰ্যসূচী প্ৰত্যাহাৰ কৰক আৰু বিশেষকৈ চৰকাৰে দিয়া দায়িত্ব প্ৰত্যাখ্যান নকৰিব, টেবলেটবিলাক ঘূৰাই নিদিব। ঘূৰাই দিলেওতো আমি গ্ৰহণ নকৰোঁ। চৰকাৰে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব আৰু চৰকাৰে যিখিনি সংস্কাৰমূলক কাম কৰি আছে তাত তেওঁলোকক মই সম্পূৰ্ণ সহায় সহযোগিতা কৰিবলৈ বিনম্ৰতাৰে